খাকি পোশাকত আকৌ কলঙ্কৰ দাগ। এইবাৰ অসম আৰক্ষীক বদনামী কৰিলে এগৰাকী মহিলা আৰক্ষী বিষয়াই, নাম হৈছে ভাৰতী বৰা। লামডিং থানাৰ ASI ভাৰতী বৰাই 15,000 টকাৰ উৎগোচ লোৱাৰ অভিযোগ। গোচৰৰ অভিযুক্তক মুকলি কৰাৰ বাবদ 15,000 টকাৰ উৎগোচ লোৱাৰ অভিযোগ ভাৰতী বৰাৰ বিৰুদ্ধে। ইতিমধ্যে এই ঘটনা তদন্ত কৰি আৰক্ষী অধীক্ষকে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰে ASI গৰাকীৰ বিৰুদ্ধে। ASI ভাৰতী বৰাক ৰিজাৰ্ভ ক্লজৰ নিৰ্দেশ আৰক্ষী অধীক্ষকৰ। উল্লেখযোগ্য যে গোচৰৰ অভিযুক্তক মুকলি কৰাৰ বাবদ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোক বিভিন্ন ভয় ভাবুকিৰে 15,000 টকাৰ দাবী কৰিছিল ভাৰতী বৰাই। আমি বহুত দুখীয়া মানুহ, আমাৰ OC ছাৰে ৰুমে গৈছে, আমাৰ বহুত ধমকি মাৰিছে মেডামে, ভাৰতী মেডামে বহুত ধমকি মাৰিছে। এখন আমি ওনাৰ জিনিচ বন্ধক দি 15,000 টকা দিছোঁ, আকৌ কেছটো ফাইল হৈ গৈছে। এখন আবার পরশুদিন আমি আয়া কইছি যে ম্যাডাম কিয়ের কেস দিছে, কয় কি কোর্টের থেকে বলে কেসটা আইছে এখন এখানে বেল লইতে লাগবে। আনহাতে এই ঘটনাত বিষ্ণু শর্মা নামৰ আন এজন লোককো আটক কৰি আৰক্ষীয়ে চলাইছে জেৰা। গাঁওরক্ষী বাহিনীত কর্মরত বিষ্ণু শর্মায় উৎকোচ লওয়ার ক্ষেত্রত মধ্যস্থতাকারীর ভূমিকা পালন কৰিছিল। এই ঘটনা কেন্দ্র কৰি লামডিঙত সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ। উল্লেখযোগ্য যে যি সময়ত লখিমপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামীৰ মহানগৰীৰ বাসগৃহত 80 লক্ষাধিক টকা উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। তেনে সময়তেই এইগৰাকী ASI ভাৰতী বৰাই উৎকোচ লোৱাৰ ঘটনাই পুনৰ প্ৰমাণ কৰিলে চৰকাৰী কাৰ্যালয়সমূহত একাংশ আমোলা বিষয়া অভিযন্তাই কেনেদৰে উৎকোচ কেলেংকাৰীত এতিয়াও লিপ্ত হৈ আছে। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। খাকি পোশাকত আকৌ কলংকৰ দাগ। এইবাৰ অসম আৰক্ষীক বদনামী কৰিলে এগৰাকী মহিলা আৰক্ষী বিষয়াই, নাম হৈছে ভাৰতী বৰা। লামডিং থানাৰ ASI ভাৰতী বৰাই 15,000 টকাৰ উৎগোচ লোৱাৰ অভিযোগ। গোচৰৰ অভিযুক্তক মুকলি কৰাৰ বাবদ 15,000 টকাৰ উৎকোচ লোৱাৰ অভিযোগ ভাৰতী বৰাৰ বিৰুদ্ধে। ইতিমধ্যে এই ঘটনা তদন্ত কৰি আৰক্ষী অধীক্ষকে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰে ASI গৰাকীৰ বিৰুদ্ধে। ASI ভাৰতী বৰাক ৰিজাৰ্ভ ক্লজৰ নিৰ্দেশ আৰক্ষী অধীক্ষকৰ। উল্লেখযোগ্য যে গোচৰৰ অভিযুক্তক মুকলি কৰাৰ বাবদ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোক বিভিন্ন ভয় ভাবুকিৰে 15,000 টকাৰ দাবী কৰিছিল ভাৰতী বৰাই। আমি বহুত দুখীয়া মানুহ, আমাৰ OC ছাৰে ৰুমে গৈছে, আমাৰ বহুত ধমকি মাৰিছে মেডামে, ভাৰতী মেডামে বহুত ধমকি মাৰিছে। এখন আমি ওনাৰ জিনিচ বন্ধক দি 15,000 টকা দিছোঁ, আকৌ কেছটো ফাইল হৈ গৈছে। এখন আবার পরশুদিন আমি আয়া কইছি যে ম্যাডাম কিয়ের কেস দিছে, কয় কি কোর্টের থেকে বলে কেসটা আইছে এখন এখানে বেল লইতে লাগবে। আনহাতে এই ঘটনাত বিষ্ণু শর্মা নামৰ আন এজন লোককো আটক কৰি আৰক্ষীয়ে চলাইছে জেৰা। গাঁওরক্ষী বাহিনীত কর্মরত বিষ্ণু শর্মায় উৎকোচ লোৱাৰ ক্ষেত্ৰত মধ্যস্থতাকাৰীৰ ভূমিকা পালন কৰিছিল। এই ঘটনা কেন্দ্ৰ কৰি লামডিঙত সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ। উল্লেখযোগ্য যে যি সময়ত লখিমপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামীৰ মহানগৰীৰ বাসগৃহত 80 লক্ষাধিক টকা উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। তেনে সময়তেই এইগৰাকী ASI ভাৰতী বৰাই উৎকোচ লোৱাৰ ঘটনাই পুনৰ প্ৰমাণ কৰিলে চৰকাৰী কাৰ্যালয়সমূহত একাংশ আমোলা বিষয়া অভিযন্তাই কেনেদৰে উৎকোচ কেলেংকাৰীত এতিয়াও লিপ্ত হৈ আছে। হোজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।